গেছৰ গাড়ীখন মিউজিকখন আহি মাৰি দিলে, এতিয়া হেৰিটোৰ ড্ৰাইভাৰজন এনজুৰি হৈছে, এতিয়া নি আছোঁ তালৈ, মেডিকেল গৈ আছে, মেডিকেল গৈ আছে। ব্যৱস্থা কি কৰিছে এতিয়া? ব্যৱস্থা মানে এতিয়া মেডিকেলত চাওঁ, এতিয়া আহি পাইছোঁ মই, কি চাই লওঁ কি হয়। চিলিণ্ডাৰ আছে? চিলিণ্ডাৰ আছে, হ'ব হ'ব দিয়ক। ঘটনাটো মানে এই চিলিণ্ডাৰ গাড়ীখন এইখনতে ৰখাই দিছিলে, তাৰপিছত এই পিছফালৰ পৰা এইখন মানে অলপ স্পীডত আহিছিলে মেজিকখন, সিফালৰ পৰা আহিছিলে এইখন ইয়াত ৰখাই দিছিলে। তাৰপৰা স্পীডত অহা সম্ভৱতে হয়তো চাগে কণ্ট্ৰল কৰিব নোৱাৰিলে ড্ৰাইভাৰে, আহি পেলাই ছাইডত ৰাখি থকা গাড়ীখন মাৰি দিলে। তাৰপৰা তাতে মানে গাড়ীখন ৰাখি পেলাই ড্ৰাইভাৰজন তাতে আছিলে, বহি আছিলে। তাৰপৰা ড্ৰাইভাৰজনৰ অলপ অৱস্থা সংকটজনক, আৰু ইজন ড্ৰাইভাৰে দুখ পোৱা নাই আৰু মেজিকখনক। এতিয়া চিলিণ্ডাৰখিনিও এনেকৈ পৰি আছে, আমি এতিয়া অলপ সংকটত ভুগিছোঁ মানে, ভয় খাইছোঁ মানে, কি হ'ব বা কি ঠিক। ড্ৰাইভাৰজনো যথেষ্ট দুখ পাইছে, তেখেত বৰ্তমান আমাৰ স্থানীয় চিকিৎসালয় ঢলপুৰ মেডিকেলত নিছে। চিলিণ্ডাৰ গাড়ীখন এতিয়ালৈকে আহি পোৱা নাই পুলিচ প্ৰশাসন।